বন্ধনে আনিছে সুখৰ বাৰ্তা, সকলোৰে মুখে মুখে কেৱল বন্ধনৰ গুণগান। বন্ধন বেংকৰ পৰা ঋণ লৈ লাভান্বিত হৈছে বহু ব্যৱসায়ী। ধুবুৰী জিলাৰ আগমনীস্থিত বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বিত হৈ পৰিছে এইসকল ব্যৱসায়ী। 8-10 বছৰ ধৰি বন্ধন বেংকৰ পৰা ঋণ লৈ কোনোবাই কাঠ, ফাৰ্নিচাৰৰ দোকান দি নিজৰ লগতে আন কেইবাজনৰো পৰিয়াল পোহপাল দি আছে। কোনোবাই আকৌ গেলামালৰ দোকান দি পৰিয়ালৰ পোহপাল দি আছে। বন্ধন বেংকে কোনো ধৰণৰ সমস্যা নোহোৱাকৈ ঋণ প্ৰদান কৰে। বন্ধন বেংকৰ পৰা ঋণ লোৱাসকলে আন আন ব্যৱসায়ীকো বন্ধন বেংকৰ পৰা ঋণ লৈ নিজৰ ব্যৱসায় কৰিবলৈ আহ্বান জনায়। বন্ধনৰ পৰা লোন লৈ আমাৰ একচুৱেলি ভাল কাম হৈছে, তাৰমানে আমি যি বিজনেছটো কৰোঁ আমি বেকাৰ, ব্লেক বেংকত আমি লোন পোৱা নাই, বহুত কৰিছোঁ। পিছত আমি বেংকে বন্ধন বেংকে আমাক সহায় কৰিছে। আমি কমচে কম উগাৰ দি আমি 8-9 বছৰমান হ'ল আমি লোন লৈয়ে আছোঁ, মানে 10 বছৰ পাল হ'ল আৰু। মানে এতিয়া আমি, আগতে আমাৰ গ্ৰুপ লোন আছিল, গ্ৰুপ লোনৰ পৰা এতিয়া আমাক মান্থলি লোন দিছে। এতিয়া আমাৰ লোন চলি আছে প্ৰায় 2 লাখমান। আগত 2 বছৰ আগত আছিল 2 লাখে, এবাৰো আমি 2 লাখে লৈছোঁ। তাৰ আগৰবিলাক আছিল 60,000-70,000 এনেকুৱা গ্ৰুপত আছিল। এতিয়া মান্থলি লোন লৈ আমি 2 লাখ লৈছোঁ আৰু কি, মান্থলি লোন। যথেষ্ট হেল্প কৰিছে বন্ধন বেংকে, আৰু বন্ধন বেংকৰ পৰা মই যথেষ্ট হেল্পৰ সহায়ত, কাৰণ আমি বিজনেছটো কৰিব পাৰিছোঁ। এইটো বিজনেছত 5 জনমান কৰ্মচাৰীও আছে, সিহঁতো খাটি আছে, ময়ো চলি আছোঁ, সিহঁতো চলি আছে, সেইটোৱে আৰু। মানে আগতো লৈছে মই 30,000 টকা, তাৰপিছত 50,000 টকা লৈছোঁ, লৈ এতিয়া মানে দোকানখন বাঢ়াই আছোঁ, এতিয়া 2 লাখ টকা লৈছোঁ। ভাল, মই বন্ধনৰ পৰা লোন লৈ মানে বহুত উন্নত হৈছোঁ। আগত লৈছোঁ 30,000 টকা, তাৰপিছত 50,000, তাৰপৰা 1 লাখ টকা লৈছোঁ, তাৰপিছত ল'লোঁ 3 লাখ টকা। এইটো মানে ধন্যবাদ, মানে এনেকুৱা মানে বেংক মানে কোনো ষ্টেট বেংকও দিব নাপাৰে, আৰু কোনো কি কয় তোমাৰ ইউকো বেংকো দিব নাপাৰে, অন্য বেংক ফেচিলিটি এনেকুৱা দিব নাপাৰে। বন্ধন বেংক ভাল, বন্ধন বেংক নিয়ে মই এনেকুৱা আগবাঢ়িছোঁ। গোলকগঞ্জৰ পৰা কাজী ফিৰোজ আলম, ৰিপৰ্ট টাইম 8।